পুখুৰী কাণ্ডৰ ইটোৰ পিছত সিটো তথ্য পোহৰলৈ আহিছে। ইতিমধ্যে যি চৰ্চা চলি আছে যে অনুপমা দত্তৰ সন্তানে অৱহেলা কৰাৰ বাবে অনুপমা দত্তৰ মৃত্যুক আঁকোৱালি লৈছিলে, ল'ব লগা হৈছিলে, আৰু তেওঁৰ যি জ্যেষ্ঠা কন্যা মামণি দত্ত আৰু সেই মামণি দত্তক তেওঁলোকৰ ভাতৃসকলে দাবী কৰে যে তেওঁ মানসিকভাৱে অসুস্থ। কিন্তু এটা বিস্ফোৰক তথ্য আহি পৰিছে যে মামণি দত্তই কেইমাহমান পূৰ্বে তেওঁৰ ইতিমধ্যে মৃত্যু হোৱা মাতৃৰ পেন কাৰ্ড প্ৰস্তুত কৰিবলৈ যোৰহাট নগৰলৈ আহিছিলে। মই পুনৰবাৰ কৈছোঁ যে যোৰহাটৰ এখন প্ৰতিষ্ঠিত ব্যৱসায় প্ৰতিষ্ঠান ভূঞা জেৰেক্সত তেওঁৰ মাতৃ অনুপমা দত্তৰ পেন কাৰ্ড প্ৰস্তুত কৰি নিছিলেহি মানসিকভাৱে অসুস্থ বুলি কোৱা তেওঁৰ কন্যা মামণি দত্তই। মই সবিশেষ জানিম ভূঞা জেৰেক্সৰ কৰ্মচাৰী আছে যি এই পেন কাৰ্ড প্ৰস্তুত কৰি দিছিলে, অলপ ক'ব নেকি যে কেতিয়া আহিছিলে আৰু যিগৰাকী মহিলা মানসিকভাৱে অসুস্থ বুলি বৰ্তমান কৈ থকা হৈছে যে তেওঁ পেন কাৰ্ড প্ৰস্তুত কৰিবৰ কাৰণে মাতৃৰ পেন কাৰ্ডৰ বাবে আপোনাৰ ইয়ালৈ আহিছিলে, অলপ ক'ব নেকি কেতিয়া আহিছিলে, কেনেধৰণে কথা বতৰা পাতিছিলে? হয়, তেওঁ আজিৰ পৰা প্ৰায় 8 মাহমানৰ আগতে আহিছিলে। তেওঁ পেন কাৰ্ডটো আমাৰ ইয়াত বনাইছিলে। হয়, তেওঁ আহি পেলাই ধুনীয়াকৈ ইয়াতে বহেহি, এইখিনিতে বহে। বহি পেলাই মই সুধিলোঁ কি আছিলে, যে পেন কাৰ্ডটো বনাব লাগে বুলি মোক কৈছিলে। বোলে আপুনি ডকুমেণ্টকেইটা লৈ আহিব লাগিব। তেওঁ তেতিয়া কৈছিলে যে তেওঁ বয়স হ'ল, তেওঁ আহিব নোৱাৰে। মই বোলো না, তেওঁ চহীটো হ'লেও মাৰি দিব লাগিব। তাৰপৰা মোক এখন ফৰ্ম বিচাৰিলে, মই ফৰ্মখন দিলোঁ। ফৰ্মখন তেওঁ লৈ গ'ল মোৰ পৰা। মোৰ পৰা লৈ গৈ তেওঁ চহীটো মৰাই আনি মোক দিলেহি। দিয়াৰ পিছতে মই পেন কাৰ্ডটো বনাই দিছিলোঁ। হয়, যেতিয়া তেওঁৰ কন্যা মামণি দত্ত আপোনাৰ ইয়ালৈ আহিছিলে, আহি তেওঁ এইখন চকীতে বহে, এইখিনিতে বহে, আপুনি জেৰেক্স কৰে, তেখেতে চাই থাকে, আপোনাৰ অনুভৱ হৈছিল নেকি যে তেওঁ মানসিকভাৱে অস্থিৰ, মানসিকভাৱে অসুস্থ? নহয়, এইটো সম্পূৰ্ণ মিছা কথা কৈছে। তেওঁ মানসিক অসুস্থ নহয়। আৰু আপুনি কৈছিল যে তেখেতৰ আপোনাৰ তেখেতৰ পেঞ্চনৰ যি কাগজ পত্ৰ সেয়াও আনিবলৈ কৈছিলে, আৰু তেখেতৰ যি পেন কাৰ্ডত নামটো কিছু ভুল আছিল বুলি কৈছিলে, সেয়া শুদ্ধৰণীৰ বাবেও আপুনি কৈছিলে। তেতিয়াতো কেইবাবাৰো আহিছিলে ইয়ালৈ? তেওঁ মোৰ ওচৰলৈ 3 বাৰ আহিছিলে। যে এবাৰ PPOখন মোৰ দৰকাৰ হৈছিলে, পেঞ্চন বুকৰ যিখন কাগজ, তেওঁ মোক সেইখনো আনি দিছিলে। তাৰপৰা পেন কাৰ্ডটো অহা দুদিনমান দেৰি হ'ল। দেৰি হ'লত তেওঁ ভায়েকো আহিছিলে মোৰ ওচৰলৈ। তাৰপিছত মোক ফোন কৰি ক'লে যে মোৰ পেন কাৰ্ডটো মই পালোঁ দেই। তেওঁ যিগৰাকী ভনীয়েক জীয়েক আছিলে তেওঁ কৈছিলে, মানে মামণি দত্তই কৈছিলে, মামণি দত্ত। ধন্যবাদ জনাইছোঁ। আৰু ইতিমধ্যে এই কথা স্পষ্ট হৈছে যে মামণি দত্তই পেন কাৰ্ড প্ৰস্তুত কৰিবৰ কাৰণে ভূঞা জেৰেক্সলে 3 বাৰকৈ আহিছিলে, আৰু সেই পেন কাৰ্ড যে ভুল হৈছিলে সেয়া শুধৰণিও ইয়াতে কৰা হৈছিলে, আৰু ইয়াত থকা কৰ্মচাৰীসকলে অনুভৱ কৰা নাছিল যে তেওঁ মানসিকভাৱে অসুস্থ, হয়নে? তেওঁ যিখিনি আচাৰ ব্যৱহাৰ, যি ধৰণে কথা পাতে বা যি পইচা পাতি লেনদেন কৰে, নহয়, মানসিকভাৱে অসুস্থ নহয় তেওঁ। সাধাৰণ লোকৰ দৰে কথা পাতিছে, আমাৰ লেখিয়া কি, তেওঁ অসুস্থ নহয়, অসুস্থ নহয়, নহয়। আৰু কিন্তু তেওঁলোকৰ পৰিয়ালৰ লোকে অৰ্থাৎ ভাতৃয়ে দাবী কৰি আহিছে যে তেওঁ মানসিকভাৱে অসুস্থ, আৰু যিহেতু এগৰাকী উচ্চ শিক্ষিতা মহিলা, তেওঁ PhD ডিগ্ৰীধাৰী, তাৰ পাছত তেওঁ আমেৰিকাত চাকৰি কৰিছিলে বহু বছৰ ধৰি, কেইবছৰমান পূৰ্বে তেওঁ আমেৰিকাৰ পৰা পুনৰ উভতি আহিছিলে, আৰু এই সমগ্ৰ যি ঘটনাৱলী, পথ পৰিৱৰ্তন ঘটিছিলে তেওঁলোকৰ পিতৃৰ মৃত্যুৰ পিছৰ পৰা। প্ৰায় 1.5 বছৰ পূৰ্বে পিতৃৰ মৃত্যু হৈছিলে, অৰ্থাৎ অনুপমা দত্তৰ স্বামীৰ মৃত্যু হৈছিলে, আৰু তাৰ পাছৰে পৰা পথ পৰিৱৰ্তন ঘটিছিলে। আজি পুৱাৰ ভাগত যেতিয়া আমি যিখন হোটেলৰ পৰা তেওঁক খাদ্য যোগান ধৰা হৈছিলে, সেই দোকানৰ গৰাকীয়ে আমাক জানিবলৈ দিছিল যে এই মামণি দত্তই আজিৰ পৰা প্ৰায় 6 মাহ পূৰ্বে খাদ্য যোগান ধৰাটো বন্ধ কৰি দিছিলে, যে তেওঁ খাদ্য যোগান ধৰি আহিছিলে, দিনে নিশাই তেওঁ দুসাজ খাদ্য যোগান ধৰি আহিছিলে, কিন্তু সেয়া দিব নালাগে বুলি তেওঁ মামণি দত্তই সেই হোটেলখনত বন্ধ কৰি দিছিলে, আৰু তাৰ মাজতে প্ৰায় 7 মাহ ধৰি খাদ্য যোগান ধৰি অহা হৈছিলে। তেতিয়াও কিন্তু খাদ্য দিবলৈ যোৱাৰ সময়ত হোটেলৰ গৰাকীয়ে আমাক জানিবলৈ দিছে যে তেওঁৰ দুৱাৰ বন্ধ কৰি তেওঁৰ মাতৃক এক প্ৰকাৰ পিঞ্জৰাবদ্ধ কৰি থোৱা বুলি তেওঁ আমাক জানিবলৈ দিছে। তেওঁৰ ঘৰৰ দৰ্জা বন্ধ থাকে, তেওঁৰ গ্ৰিলৰ তলা মৰা থাকে, আৰু গেটো তলা মাৰি বন্ধ কৰি থোৱা থাকে। এক প্ৰকাৰ বন্দী কৰি থোৱা হৈছিলে সেই মাতৃগৰাকীক। আৰু যেতিয়াই যায় 7 মাহত মাত্ৰ 7 দিনমানৰ বাবেহে মামণি দত্ত হোটেলখনৰ গৰাকীয়ে লগ পাইছিলে, আৰু তেওঁ প্ৰায়ে নগৰলৈ ওলাই আহে বুলি আমাক জানিবলৈ দিছিলে। আৰু এনেধৰণৰ বিভিন্ন কামত ওলাই যে আহে, সেয়া প্ৰমাণ হৈছে যে তেওঁ পেন কাৰ্ড নিৰ্মাণ কৰিবৰ বাবে, পেন কাৰ্ড প্ৰস্তুত কৰিবৰ বাবে ভূঞা জেৰেক্সলৈ আহিছিলে, আহি সাধাৰণ লোকৰ দৰে কথা বতৰা পাতিছিলে। গতিকে শেহতীয়াকৈ যিটো এটা আভাস দিবলৈ চেষ্টা কৰা হৈছে যে তেওঁ মানসিকভাৱে অসুস্থ, সেই কথাটোতে বহুখিনি ৰহস্য সোমাই আছে। আৰু যিহেতু প্ৰথম অৱস্থাত পেন কাৰ্ডখন প্ৰস্তুত কৰা হ'ল প্ৰায়
তার পাছত অর্থাৎ আজিবা ছমাহ পূর্বে যখন হোটেলের পর খাদ্য যোগান ধরা হয়েছিল সেই যোগান ধরা খাদ্য বন্ধ করে দিয়া হল। তার পাছত অনুপমা দত্তক ঘরের ভিতরতে প্রায় আবদ্ধ করে থা হল। ওসর সুবুরিয়ায় আমাক যে জানিবলে দিছে যে তেওঁলোকৰ গেটখন প্রায় তলা বন্ধ থাকে, গ্রিলর তলা বন্ধ থাকে, আর অনুপমা দত্তর যেটা কোঠার দিকে যাওয়া যখন দুয়ার সেই দুয়ারও বন্ধ থাকে। গতি ইয়ার অন্তরালত কি কাহিনী নিহিত থাকিব পারে? বিভিন্ন মাধ্যমত চর্চা হয়ে আছে যে খাদ্যর অভাবত পানির অভাবত মৃত্যু হয়েছে, কিন্তু আমি ইয়ার পূর্বেও উল্লেখ করেছো যে যেহেতু আরক্ষীয়ে জানিবলে দিছে যে মৃতদেহ উদ্ধার হওয়া এখন দুয়ার খোলা অবস্থাত আরক্ষীয়ে পাইছিলে, আর মহিলাগুলি অস্বাভাবিকভাবে বিছনাত পড়ে থাকা অবস্থাত উলি যাওয়া মৃতদেহ উদ্ধার হয়েছে। গতি এয়া এক স্বাভাবিক মৃত্যু নে এয়া হত্যাকাণ্ড, ইয়াক লৈ কিন্তু তদন্ত করার অতিক প্রয়োজনীয়তা আছে। আরক্ষীয়ে হয়তো বিষয়টি বিশেষ গুরুত্ব প্রদান নাই করা, যেধরণে তদন্ত করব লাগিছিল সেই তদন্ত এতালে আমি হওয়া দেখা পোৱা নাই। সমগ্র বিষয়টি লৈ যেহেতু এটা অতি হাই প্রোফাইল কেস হিসাবে চিহ্নিত হয়েছে, সমগ্র অসমের দেশতো এই বিষয়টি চর্চা লাভ করেছে, আর যেহেতু মামনি দত্তক মানসিকভাবে অস্থির, মানসিকভাবে অসুস্থ বলে কই হওয়া হয়েছে, কিন্তু নিজের মোবাইলত তেওঁ নম্বর বিচারি নম্বর ডায়েল করে কেনে ধরনের কথা পাতিব? আপনার কথা পাতিছিলে ফোনত, খবর লৈছিলে? খবর লৈছিলে, প্যান কার্ডটো কেলে হওয়া নাই বলে মোক সুধিছিলে, বোলো এই কারেকশনত অকমান সময় লাগে, এবার মানে নামটো ভুল হৈছিলে, তেওঁ নামটো আপনার ফোন করে সুধিছে? ফোন করে সুধিছে মোক যে কেলে হওয়া নাই ইমান দিনে, মই বোলো আহিব, মানে কারেকশনত সময় লাগে। আর আপনার যেতিয়া প্যান কার্ডখন তেওঁলোকে লাভ করিলে তেতিয়াও ফোন করে জানাইছে? ফোন করে কলে যে প্যান কার্ডটো মই পালো দেই ভাইটি, মই বোলো হব দিয়ক। মানসিকভাবে কিছু সমস্যা আছে, প্রবলেম আছে, আমি বেশি সিভিয়ার নহয়, বেশি গুরুতর নহয়, কিন্তু আমি কেতিয়াবা অনুভব করো যে মানুষজন অকমান কিবা অকন খেলিমেলি আছে নি তেনেকুৱা লাগে, লাগিছিল নি? নালাগে নালাগে, তেওঁ সম্পূর্ণ নালাগে, তেওঁ বলিয়া নহয়, সম্পূর্ণ সুস্থ। ধন্যবাদ জানাইছো। আর ইতিমধ্যে যেহেতু আরক্ষী যেতিয়া তালে তদন্তর ভাবে গৈছিলে তেতিয়া আমিও তাত উপস্থিত আছিলো, আর যেহেতু তেওঁলোকৰ ভাতৃয়ে কৈছিল যে তেওঁ মানসিকভাবে অসুস্থ, তেওঁ ট্রিটমেন্ট চলি আছে, তেওঁ ঔষধ খাই আছিলে, আর ঔষধ খাওয়াতো অনিয়মীয়া হওয়ার বাবে তেওঁ পুনৰ অসুস্থ হৈ পৰিছে, তেনে ধৰণৰ ভাষ্য প্রদান কৰিছিলে, আর আরক্ষীও হয়তো সেই তাতে প্রতিয়ন গৈছিলে। কিন্তু এই সমগ্র ঘটনাটো নতুনকৈ তদন্ত করার অতিকৈ প্রয়োজনীয়তা আছে, কিয়নো যিগৰাকী মহিলাক অনুপমা দত্তৰ সৈতে আছিলে তেওঁ জিয়ৰী, আৰু তেওঁ আৰু একেটা ঘৰতে আছিলে প্ৰায় 20-25 দিনতকৈ অধিক সময় ধৰি মৃতদেহটো সেই কোঠাৰ ভিতৰতে পৰি আছিলে, কিন্তু তেওঁ জিয়ৰীয়ে সেই কথা জানিব পৰা নাছিলে, আৰু কেৱল মানসিকভাৱে অসুস্থ বুলিয়েই তেওঁক এই ক্ষেত্ৰত তদন্তৰ আওতালৈ বৰ্তমানলৈকে অনা হোৱা নাই। কিন্তু কিমান পৰ্যায়ৰ মানসিকভাৱে অসুস্থ বা তেওঁ কি ৰোগত আক্ৰান্ত হৈ আছে সেই কথা কিন্তু তদন্ত এতিয়ালৈকে হোৱা নাই। আৰু আমি যিকেইগৰাকী লোকৰ সৈতে কথা পাতিছোঁ তেওঁলোকেও জানিবলৈ দিছে যে তেওঁলোকে তেওঁৰ সৈতে তেওঁৰ ব্যৱহাৰ, আচাৰ ব্যৱহাৰ, তেওঁৰ সৈতে যি কথা বতৰা ইত্যাদিৰ পৰা কোনো পৰ্যায়ে মানি ল'ব নিবিচাৰে যে মামনি দত্ত নামৰ মহিলাগৰাকী মানসিকভাৱে অসুস্থ। গতিকে ইয়াৰ অন্তৰালত আৰু কি কি কাহিনী নিহিত হৈ থাকিব পাৰে যে যি তেওঁলোকৰ সম্পৰ্কত থকা তিক্ততাপূৰ্ণ সম্পৰ্কৰ বাবে এনেদৰে অনুপমা দত্তই মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল নেকি, সেই সন্দৰ্ভতো যদি আৰক্ষীয়ে অতি সূক্ষ্ম তদন্ত কৰে তেনেহ'লে হয়তো বহু বিস্ফোৰক তথ্য পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে। ঠিক সেইদৰে মামনি দত্তৰ যিটো মোবাইল ফোন, সেই মোবাইল ফোনৰ যদি কল ডিটেইল ৰিপৰ্ট বিশ্লেষণ কৰি চোৱা হয় তাতো হয়তো আৰক্ষীয়ে বহুখিনি তথ্য লাভ কৰিব পাৰে, কিন্তু বৰ্তমানলৈকে আমি দেখিব পাৰিছোঁ যে আৰক্ষীয়ে ঘটনাটোক বিশেষ গুৰুত্ব প্ৰদান কৰা নাই, এটা সাধাৰণ ঘটনা হিচাপে তেওঁলোকে এই ঘটনাটো চাই আছে। গতিকে এই ঘটনাৰ যদি ভিতৰলৈ সোমায় তেনেহ'লে অনুপমা দত্তৰ মৃত্যুৰ অন্তৰালৰ আৰু বহু কাহিনী পোহৰলৈ অহাৰ পূৰ্ণ সম্ভাৱনা আছে। ধন্যবাদ।